নকলেও হ'ব, অসম আৰু পশ্চিমবংগত এইবাৰ বিজেপিয়ে ভাল ফলাফল দেখুৱাৰ আঁৰৰ কাহিনী হৈছে যে এইবাৰ মুকলিভাৱে বঙালী সম্প্ৰদায় লোকে ভোট দিছে বিজেপিৰ সপক্ষে। এইসকল লোকে নাগৰিকত্ব সংশোধনী বিধেয়ক বিচাৰে। এনে অৱস্থাত বিজেপিয়েও বিচাৰিছে চৰকাৰ গঠন কৰাৰ পিছত নাগৰিকত্ব সংশোধনী বিধেয়ক সোনকালে উত্থাপন কৰাৰ, লগতে অসমত NRCৰ ক্ষেত্ৰত কঠোৰ স্থিতি গ্ৰহণ কৰাৰ। এয়া শনিবাৰৰ দৃশ্য। গৃহমন্ত্ৰী হিচাপে অমিত শ্বাহে দায়িত্ব গ্ৰহণ কৰাৰ পিছত গৃহ মন্ত্ৰণালয়ৰ এক গুৰুত্বপূৰ্ণ বৈঠকৰ আয়োজন কৰা হৈছে। এই বৈঠকত গৃহ মন্ত্ৰণালয়ৰ অধীনস্থ বিভিন্ন বিভাগৰ মুৰব্বীসকলক আমন্ত্ৰণ জনোৱা হয় আৰু এই বৈঠকত গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰে অমিত শ্বাহে। অমিত শ্বাহৰ প্ৰথম বৈঠকতে NRCৰ প্ৰসংগ। অসমত এখন শুদ্ধ NRC প্ৰকাশৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ অমিত শ্বাহৰ। গৃহ মন্ত্ৰণালয়ৰ বৈঠকত অসমৰ NRCৰ প্ৰসংগ উত্থাপন। এইখন বৈঠকত অমিত শ্বাহে NRCৰ প্ৰসংগ উত্থাপন কৰে। এই NRC শুদ্ধভাৱে অসমত ৰূপায়ণ কৰাৰ পিছত দেশৰ অন্যান্য প্ৰান্ততো NRC ৰূপায়ণ কৰিব পৰা যাবনে নাই তাৰ বিষয়ে বিতং আলোচনা কৰা হয়। মূলতঃ অমিত শ্বাহৰ টাৰ্গেট হৈছে পশ্চিমবংগ। পশ্চিমবংগত এবাৰ ভাল ফলাফল দেখুৱাৰ পিছত বিজেপি নিশ্চিত হৈছে NRC যদি তাত ৰূপায়ণ কৰা হয় তেনেহ'লে বাংলাদেশী মুছলমানক বহিষ্কাৰ কৰা হ'ব আৰু মমতা বেনাৰ্জীৰ হাতৰ পৰা বংগ দখল কৰিব পাৰিব বিজেপিয়ে। অসমৰ পিছত NRC প্ৰয়োগ কৰা হ'ব পশ্চিমবংগত। দেশৰ পৰা বাংলাদেশী মুছলমান খেদিবলৈ তৎপৰ অমিত শ্বাহ। কিন্তু ইয়াৰ লগে লগে নাগৰিকত্ব সংশোধনী বিধেয়ক আইন আকাৰে অনা হ'ব। হিন্দু বাংলাদেশীক এই আইনে সুৰক্ষা দিব। তাৎপৰ্যপূৰ্ণ কথা যে অমিত শ্বাহ প্ৰথমবাৰৰ বাবে গৃহমন্ত্ৰীৰ দায়িত্ব লৈছে। ৰাজনাথ সিং গৃহমন্ত্ৰী আছিল যদিও এইবাৰ তেওঁক প্ৰতিৰক্ষা বিভাগৰ দায়িত্ব দি অমিত শ্বাহক গৃহ বিভাগৰ দায়িত্ব দিয়া হৈছে। উল্লেখযোগ্য যে বিভিন্ন নিৰ্বাচনী সভাত অমিত শ্বাহে ঘোষণা কৰিছিল যে দেশৰ পৰা অনুপ্ৰৱেশকাৰীক বাহিৰলৈ পঠিয়াই দিয়া হ'ব, অৰ্থাৎ বাংলাদেশী মুছলমানৰ ক্ষেত্ৰত স্থিতি কঠোৰ কৰিব অমিত শ্বাহে। नहीं हमारा पार्टी का हमारा सरकार का जो स्टैंड है मेरा भी वही स्टैंड रहेगा। जो हमारा अमित शाह जी बार बार हमारा मंत्री जी बोल रहे वही स्टैंड हमारा, अलग कुछ नहीं रहेगा। इस बार किरेन रिजिजुर परिवर्ते राज्य गृहमंत्री हिसाब से दायित्व दिया किशन रेड्डी। উগ্র হিন্দুত্ববাদী নেতা রূপে পরিচিত কিষাণ রেড্ডিও বিচাৰিছে NRC সমগ্র দেশজুড়ি রূপায়ণ হোক। ব্যুরো রিপোর্ট 2365।